অতো খিলঞ্জিয়ার সংজ্ঞাটো নালাগে নহয় আমি আহোম কছাৰী মৰাণ মটক আমি খিলঞ্জিয়ার সংজ্ঞাটা কিয় লাগে মই নাভাবো মইতো আছোকো বিভিন্ন সময় জনাইছো আইনৰ কাৰণে সংজ্ঞা লাগে কিন্তু অসমৰ খিলঞ্জিয়া কোন বুলি সংজ্ঞা বিচাৰি আমি বিষয়টো কমপ্লিকেটেড কৰি আছো এক অংশক বাদ দিলে আমি সকলোৱে খিলঞ্জিয়া গতিকে এইটোকে মই সিম্পলিফাই কৰি দিলোঁ মৰাণ মটক আহোম কোচ কলিতা আমি খিলঞ্জিয়া অসমীয়া কোন বুলি ক'লেতো অসমৰ বুৰঞ্জী পঢ়িলে 100 বছৰ আগতে কোন আছিল আমিতো নিজেই গম পাওঁ সেইটো আৰুতো তাৰ যিটো আৱেগিক সূত্ৰ বা যিটো এক প্ৰকাৰ যিটো সৰ্বজন গৃহীত সেই সূত্ৰৰ কাৰণেতো বিতৰ্ক নালাগে লিগেল ডেফিনিশ্যনৰ কাৰণে আলাপ আলোচনাৰ বেলেগ কথা চকলেট দিলে খোজ হৈ যায় আমাৰ মানুহ পাঁচটা জনগোষ্ঠীক খিলঞ্জীয়া অসমীয়া ৰূপে চৰকাৰে স্বীকৃতি দিয়াৰ পাছতে এই প্ৰতিক্ৰিয়া সাংসদ পদৰ দিনাজমলৰ আমাৰ মানুহবিলাকে চকলেট খাই খোজ হৈ যায় এই পাঁচটা সৰ্বোচ্চ দি দিছে এই খিলঞ্জীয়া ডেফিনেশ্যন আজিলৈকে ক্লিয়াৰেই হোৱা নাই এছেম্বলিত যদি ক্লিয়াৰ হয় যিদিন হ'ব সেইদিন এইটো ক্লিয়াৰ হ'ব এতিয়া মাজে মাজে মুছলমানকতো একো দিয়া নাই মুছলমানক চাকৰি দিব নালাগে মুছলমানক 80 বছৰৰ ৰিজাৰ্ভেশ্যন দিব নালাগে কোনো অন্য বস্তু দিব দিব নালাগে কি কৰি দিলে বোলে আমি খিলঞ্জিয়াৰ ভিতৰত সোমাই গৈছোঁ কি লাভ হ'ব এইটোৰ আগে সেইটো বুজাব না চি এম চাবে আমাৰ মানুহবিলাকে চকলেট খাই খুচ হৈ যায় পাঁচটা সৰ্বোচ্চ দি দিছে মান বেৱকুফ আমাৰ মানুহ চকলেট দিলেই খুচ হৈ যায় জানে চি এম চাবেও জানে তেখেত আমাৰ লগতো আছিল না আগে মুছলমানৰ ঘৰৰ ভিতৰলৈকে একদম বাবুৰচিগানলৈকে তেখেত জানে ইমান জ্ঞানী আৰু কোনো অসমত মানুহ নাই সব জানে মুসলমানৰ কোন টাইমে কোন টোপলাটো দিলে মানি ল'ব সেই চকলেটটো খুৱাইছে মাজে মাজে এইটো খুৱাইছে আমিও আশা কৰি আছো কি হ'ব দেখা যাব ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰী বৰিছ জনছনৰ লৰিছে গাদি বুধবাৰে সন্ধিয়ালৈকে প্ৰধানমন্ত্ৰী বৰিছ জনছনৰ চৰকাৰৰ মুঠ 38জন মন্ত্ৰীয়ে কৰিছে পদত্যাগ আৰু যাৰ বেছিভাগে হৈছে মন্ত্ৰীসভাৰ বাহিৰত কনিষ্ঠ পদত অধিষ্ঠিত বিপদত বৰিছ জনছন থৰক বৰক প্ৰধানমন্ত্ৰীৰ গাদী চকী এৰিব খোজা নাই জনছনে কনজাৰ্ভেটিভ পাৰ্টীত বিসম্বাদ নেতৃত্বৰ পৰিৱৰ্তন বিচাৰি পদত্যাগ মন্ত্ৰীমণ্ডলৰ আকৌ বিসম্বাদ প্ৰসংগ মহাৰাষ্ট্ৰ অথবা অসম নহয় লণ্ডনৰ বৰিছ জনছন নেতৃত্বাধীন শাসকীয় দলত বিসম্বাদ ব্ৰিটেইনৰ শাসকীয় কনজাৰ্ভেটিভ পাৰ্টীৰ মন্ত্ৰী সাংসদৰ বিদ্ৰোহৰ পিছতেই বিপদত পৰিছে প্ৰধানমন্ত্ৰী বৰিছ জনছন 24 ঘণ্টা নহওঁতেই কমেও 39গৰাকী মন্ত্ৰী আৰু সাংসদে পদত্যাগ কৰাৰ পাছতেই সংকটাপন্ন হৈছে জনছন চৰকাৰ কেৱল ইমানেই নহয় বুধবাৰে গৃহমন্ত্ৰী প্ৰীতি পাটেল পৰিবহণ মন্ত্ৰী গ্ৰান্ত শেপছকে ধৰি বহুকেইজন মন্ত্ৰীয়ে প্ৰধানমন্ত্ৰীক সাক্ষাৎ কৰি পদত্যাগ কৰিবলৈ দাবী জনায় স্বাস্থ্যমন্ত্ৰী ছাজিদ জাভিদ আৰু ভাৰতীয় মূলৰ বিত্তমন্ত্ৰী ঋষি সুনাকৰ পদত্যাগেৰে আৰম্ভ হোৱা এই ৰাজনৈতিক অচলাৱস্থা বৰ্তমানেও অব্যাহত আছে বিত্তীয় সেৱা সচিব জন প্লেন নিৰাপত্তা সচিব ৰেচেল মেকলিন ৰপ্তানি আৰু সমতা মন্ত্ৰী মাইক ক্ৰিয়াৰ গৃহ নিৰ্মাণ আৰু সম্প্ৰদায়ৰ কনিষ্ঠ মন্ত্ৰী নীল অব্ৰেইন আৰু শিক্ষা বিভাগৰ কনিষ্ঠ সচিব এলেক্স বাৰ্গহাৰ্টকে ধৰি 19জনে পদত্যাগ কৰি জনছনৰ ওপৰত অনাস্থা প্ৰকাশ কৰিছে প্ৰধানমন্ত্ৰী জনছনৰ বিপদ অধিক বৃদ্ধি কৰি বুধবাৰে সন্ধিয়া প্ৰধানমন্ত্ৰীৰ বাসগৃহ 10 ডাইনিং ষ্ট্ৰীটলৈ গৈ জ্যেষ্ঠ মন্ত্ৰীসকলে প্ৰধানমন্ত্ৰী পদৰ পৰা পদত্যাগ কৰিবলৈ কয় উল্লেখযোগ্য যে প্ৰধানমন্ত্ৰীৰ অন্যতম সমৰ্থক হিচাপে গণ্য কৰা গৃহমন্ত্ৰী প্ৰীতি পাটেলকো এই মন্ত্ৰীসকলৰ মাজত দেখিবলৈ পোৱা হৈছিল এই সময়ছোৱাত প্ৰতিজন মন্ত্ৰীৰ সৈতে পৃথকে পৃথকে মিলিত হৈছিল বৰিছ জনছন অৱশ্যে 15জনতকৈ অধিক মন্ত্ৰীয়ে পৰৱৰ্তী নিৰ্বাচনত কনজাৰ্ভেটিভ পাৰ্টীৰ ভেটি সবল কৰাৰ বাবে নেতৃত্বৰ পৰিৱৰ্তনৰ ওপৰত অধিক গুৰুত্ব দিয়ে ইপিনে লণ্ডনৰ সংবাদ মাধ্যমৰ সূত্ৰ অনুসৰি বৃহস্পতিবাৰৰ ভিতৰতেই প্ৰধানমন্ত্ৰীৰ পদ ত্যাগ কৰিব পাৰে বৰিছ জনছনে ইণ্টাৰনেশ্যনেল ডেস্ক News18 অসম নৰ্থ ইষ্ট এক ব্ৰেকিং নিউজ অৱশেষত পদত্যাগ কৰিলে ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰী বৰিছ জনছনে জনছনৰ বিৰুদ্ধে অসন্তুষ্টি প্ৰকাশ কৰি বিগত 3 দিনত 50জন মন্ত্ৰীয়ে পদত্যাগ কৰিছে
মন্ত্রী সকলে সংগ এরার পিছতে অকল হরিয়া হৈ পৰে বৰি জনসন বিগত কাৰ্যকালত জনসনৰ বিৰুদ্ধে উত্থাপিত হৈছিল দুৰ্নীতিৰ বহু অভিযোগ দলা মুৰব্বী পদো ত্যাগ কৰিছে বৰি জনসনে অৱশ্যে অক্টোবৰলৈ ব্ৰিটেনৰ কেয়াৰটেকাৰ প্ৰধানমন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰিছে জনসনে গোভকনক সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে হাংখত বদৰদিন আজমলে কংগ্ৰেছ বিধায়ক কমলাক্ষ দে পুৰকাষ্টৰ সন্দৰ্ভতো প্ৰকাশ কৰিছে প্ৰতিক্ৰিয়া সরকারে লুকাই লুকাই গরুর মাংস খায় নাকি এটু মানে না জানো তেখেতে ভোটার বহুত মুসলমান আছে টেলিফোন করি ওহে বাবা রে এই এইটা পাঠাইছে এইটা ইদর দিন বলে এইটা পাঠাইছে আর ইয়া তাই মাতে আমি দেশের খাতে আমার ইসলামিক ধর্মর কোনো আমি ফতোয়া দিয়া নাই মু এপিল জানাইছো বলে ভাই গরুর মাংস খাওয়াটো কোনো বাধ্যতা নয় আর 500টা জানোয়ার আছে যেটু খালে আমার দেশের ভাই ভনীসকলর মনত হার্ট নহয় সরকারে কি কানুন আনিছে মই সেইটো কৰো নকৰো মেইন কথাটো হ'ল আমি এজনে আনজনক দুখ দিব নালাগে ৰাতি এটা কথা দুপৰীয়া এটা কথা ক'ত বা কি মানে তেওঁৰ কথাবাৰ্তাৰ কোনো লিমিট নাই সেইটো কাৰণে আজিকালি হজত গ'লেই আপুনি হাজি বুলি নহ'ব হাজি যদি হ'ব লগা হয় তেওঁ মনৰ পৰাই হ'ব লাগিব তেখেতে হজত গৈছে তেওঁ এজন আলিম মানুহ তেওঁ ৰেচপেক্টেবল এজন পাৰ্চন তেওঁ যিবোৰ কথা ক'লে মানে লাজ লগা কথা আৰু আজি কোনে কি খাব কি পৰিব এইটো বদৰুদ্দিন চাহাবে কিবা প্ৰেছক্ৰাইব কৰি দিব নেকি মই ডিফৰ্মেশ্যন কৈছে লৈ যাম বাৰু ডিফৰ্মেশ্যন কৈছ কৰিম তেওঁৰ এগেইনষ্টত তেওঁ যিবোৰ কথাবাৰ্তা কৈছে হয়তো বা কথাবাৰ্তাখিনি প্ৰুফ দিয়ক প্ৰুফ নিদিয়াকৈ যিবোৰ কথাবাৰ্তা কৈছে আৰু প্ৰুফ দিব লাগিব আৰু তেওঁ মই ভাবোঁ যে এনেকুৱা কথাবাৰ্তা সমস্ত আমাৰ সনাতন ধৰ্মাৱলম্বী যিখিনি আছে এইখিনি মানুহৰ মনত বেথা পাব আৰু সেইটো কাৰণে যে মইতো এনেকুৱা কেতিয়া কোৱা নাই আৰু যে কোনে কি খাই আছে কোনে কি পঢ়িব আৰু বদৰুদ্দিন চাহাবে কি খাই আছে বদৰুদ্দিন চাহাবে কি খাব এইটো আমাৰ ছাবজেক্ট নেকি তেওঁ কিবা তেওঁ কিবা কিবা প্ৰেছক্ৰাইব কৰি দিব নেকি কোনে কি খাব এইটো কাৰণে মই ভাবোঁ এজন এম পি এজন UDFৰ এজন সুপ্ৰিমো হয় তেওঁৰ মুখত যিটো কথাবাৰ্তা এইটো মানে আমাৰ অসমৰ যিটো সমাজ ব্যৱস্থাটো তেওঁ নাইকিয়া কৰি আছে অসমৰ একদম পৰিৱেশটো নাইকিয়া কৰি আছে আমি ধিক্কাৰ জনাইছোঁ ইয়াডিএফত যোগ দিব কংগ্ৰেছৰ 500জন বিধায়কে অচিৰেই কংগ্ৰেছতকৈ অধিক হ'ব ইয়াডিএফ বিধায়কৰ সংখ্যা কংগ্ৰেছক কঠোৰ সমালোচনা কৰি এই মন্তব্য কৰিছে ইয়াডিএফ প্ৰধান বদৰুদ্দিন আজমলে এক ব্লেম কিমান দিনৰ পৰা দিব আজি 15 বছৰ হৈ গ'ল একেই ব্লেম কংগ্ৰেছে আমাৰ ওপৰত দি আছে মই আপোনালোকৰ মাধ্যমে আজি লাষ্ট চেলেঞ্জ কৰি আছো যিকোনো কংগ্ৰেছী মাইকা লাল যি 80 বছৰ হওক আৰু 25 বছৰ গোটেই ভাৰতবৰ্ষৰ এয়াৰপোৰ্টত কোনো এটাও যদি আমাৰ দোকান দেখাই দিব পাৰে আজিলৈকে মই লাইফৰ কাৰণে পলিটিক্স খেলিম আমাৰ বিজনেছ আছে আই এম বিজনেছমেন 45 কাণ্ট্ৰিজ আমাৰ বিজনেছ আছে মোৰ দেন 250 আমাৰ লাভ ট্ৰেড আছে এইটোতো পুৰো পৃথিৱী জানে এইটোৰ কাৰণে কি মোদী চাহাবে কৈ পোৱা নেকি মোদী চাহাব যেতিয়ালৈকে জন্মই হোৱা নাই সেইদিনৰ পৰা মোৰ পিতাই 51ৰ পৰা আৰম্ভ কৰিছে বিজনেছ সেই টাইমটো মোদী চাহাব ক'ত আছিল নেকি জন্মই লোৱা নাই বিজেপি জন্ম হোৱা নাই এতিয়া সেইসকলে একো নাপায় বদৰুদ্দিন চাহাবে বিজনেছৰ খাতিৰ আমি বিজনেছ যদি কৰোঁ কোনো পাপতো না চৰকাৰ আহিছে চৰকাৰে যাক কোনো দিব পাৰে বিজনেছ যদি দিয়ে আৰু এইসব আজিকালিতো আদানী আহিছে আদানীয়ে যদি এতিয়া বিক্ৰী কৰে এতিয়া মই আমি যদি পুনৰ এটা বুক কৰোঁ দোকান আৰু কালি আমাক দি দিয়ে বোলে এইটো ছাত্ৰ কৰিছে সেইসকলে চুৰি কৰে ডাকাতি কৰে হাজাৰ হাজাৰ কোটি টকা মাৰি শেষ কৰি দিলে এতিয়া কংগ্ৰেছ পাৰ্টীৰ হেড অফিচ বনোৱাৰ পইচা নাই চবে মাৰি খাই গৈছে লোক মাৰ কৰি সেই অফিচটোৱে সেইসকলে বিক্ৰী কৰি আছে মাল্টি কৰি ডাঙৰ কি বনাব মল বনাব কিয় পইচা নাই তোমালোকৰ ছাৰ ইমান যে 15 বছৰ তোমালোকে ৰাজত্ব কৰিলা আগত মাজত 1-2 বছৰ বিজেপি AJP আছিল শৰদ সিনহা আছিল বাকীতো 50-60 বছৰ আপোনালোকে ৰাজত্ব কৰিছে পইচাবোৰ ক'ত গ'ল কংগ্ৰেছ ভাইসকলে হিচাপ দিয়ক